Hey, what's up guys? মোৰ নাম মেহবুব আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেল। আজি আপোনালোকৰ ওচৰলৈ আকৌ ধুনীয়াকৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। প্লিজ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ ওয়াচ কৰিব। যিটো ভিডিঅ' লৈ আহিছোঁ মই ভালদৰে জানো এই ভিডিঅ'টো আপোনালোকে আগতে কোনো দিন দেখাও নাই শুনাও নাই, আপোনালোকে টোটেলি গম নাপায়। আজি প্ৰথম আপোনালোকে দেখিব বা শুনিব আৰু যিটো বিষয় ক'বলৈ ওলাইছোঁ আজি প্ৰথম আপোনালোকে জানিব পাব। তো বন্ধুসকল আহক দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু অনুগ্ৰহ কৰি কৈছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। তো আজিৰ কথা হ'ল মই আজি আপোনাক বস্তু এটা দেখাই দিওঁ। প্ৰথমত দেখা পাইছেনে তলত মোৰ হোম স্ক্ৰীনত এটা নেভাৰ গিভ আপ বুলি আখৰ লিখা আছে, দেখা পাইছেনে? এইটো বস্তু চাওক, নেভাৰ গিভ আপ বুলি লিখা আছে। এইটো বস্তু আপোনালোকে নিজে এবাৰ চিন্তা কৰি চাওক, লগাব পাৰিব জানো নে লগাই পাইছে চাওক। কিন্তু মই লগাইছোঁ, কেনেকৈ লগাইছোঁ, কি চিষ্টেমত লগাইছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চালে গম পাব। এইটোৰ কাৰণে এতিয়া চাওক দেখিবলৈ এটা কিমান ধুনীয়া লাগিছে আৰু এইটো কি হয় আপোনালোকে মটিভেশ্যনেল ৱৰ্ড আপোনালোকে লিখি থ'ব পাৰে। বা এতিয়া মই লিখিছোঁ নেভাৰ গিভ আপ, এইটো চালে মোৰ সদায় কি হয় মটিভেশ্যনেল হ'ব। মোবাইলটো ৰাতিপুৱা চকু মেলিয়ে যেতিয়া মই মোবাইলটো দেখা পাওঁ এই নেভাৰ গিভ আপ বুলি দেখা পাওঁ, গতিকে মোৰ মটিভেশ্যন হয়। তো ঠিক সেইদৰে আপোনালোকেও লগাই থ'ব পাৰে, আপোনালোকৰ ভাল পোৱা ৱৰ্ড কিছুমান লগাব পাৰে বা আপোনালোকে গাৰ্লফ্ৰেণ্ডৰ নাম লিখি থ'ব পাৰে বা ক'ৰবাত যাবলগীয়া আছে বা কিবা আনিবলগীয়া আছে সেইটো বস্তু আপোনালোকে টাইপ কৰি লিখি থ'ব পাৰে। মোবাইলটো স্ক্ৰীন অন কৰিলেই আপোনাক সেই বস্তুটো দেখা পাব আৰু পাহৰি গ'লেও মনত পৰিব। তো বন্ধুসকল এইটো কেনেকৈ কৰিব মই দেখাই আছোঁ, আপোনালোকে চাওক ভালদৰে। তাৰ বাবে আপোনালোকে এটা কি কৰিব লাগিব, এপছ এটা ইনষ্টল কৰিব লাগিব। বেছি ডাঙৰ এপছ নহয়, সৰু এপছ হয় আৰু তোমাৰ বহুত ইউজফুল এপছ হয়, বহুত ধুনীয়া হয়। তো এপছটোৰ নাম হ'ল এনি টেক্সট ৱাইডছ। তো এইটো এপছ আপোনালোকে দেখা পাইছে, নিশ্চয় দেখা পাইছে। এই এপছটো এইটো এপছ হয়। এইটো কেনেকৈ আপোনালোকে ইনষ্টল কৰিব মই বুজাই দিম আপোনালোকক, আপোনালোকে চাই থাকক। আৰু নতুবা মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিম, আপোনালোকে তাত গৈ পেলাই ডাইৰেক্ট আপোনালোকে ইনষ্টল কৰি ল'ব পাৰিব। তো বন্ধুসকল কেনেকৈ লগাব মই সেইটো দেখাই দি আছোঁ। তো ফাৰ্ষ্ট টাইম আপোনালোকে যেতিয়া ইনষ্টল কৰিব, ইনষ্টল কৰাৰ পিছত আপোনালোকে এপছটোৰ এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকৰ সন্মুখত শ্ব' হ'ব। ইয়াত চাওক, ইয়াত কি কি লিখা আছে। প্ৰথমত লিখা আছে জেনেৰেল ছেটিঙত লিখা আছে ইউৰ টেক্সট। য'ত ইউৰ টেক্সট লিখা আছে তাত আপোনালোকে কি কৰিব, আখৰখিনি টাইপ কৰিব। য'ত নেকি মই লিখি থৈছোঁ নেভাৰ গিভ আপ বুলি লিখা আছে সেইটো আপোনালোকে তাত টাইপ কৰি অ'কে কৰিব। আপোনালোকে যিটো মন যায় সেইটোৱে লিখি তাত টাইপ কৰিব। টাইপ কৰাৰ পিছত আপোনালোকে এইটো টিক চিন মাৰিব। মাৰাৰ পিছত ইয়াত থাকিব ফণ্ট চাইজ বা ফণ্ট ছেটিং ইয়াত লিখা আছে। ইয়াত আপোনালোকে ফণ্টটো আপোনালোকে কোনটো ফণ্ট লগাব বিচাৰে আপোনালোকে ইয়াত ধুনীয়াকৈ ছিলেক্ট কৰি ল'ব পাৰিব। যোনটো মন যায় আপোনাৰ যোনটো ষ্টাইলে ভাল লাগে সেইটো আপোনালোকে কি কৰিব পাৰিব, ইয়াত ছিলেক্ট কৰি পেলাই ফণ্টটো ইয়াত লগাই ল'ব পাৰিব। মোৰ এইটো ষ্টাইল ভাল লাগে গতিকে মই এইটো লগাই লৈছোঁ। তাৰপিছত আহি গ'ল ফণ্ট কালাৰ। ইয়াত আপোনালোকে আপোনাৰ ইচ্ছামতে ফণ্ট কালাৰ লগাই ল'ব পাৰে। এতিয়া মই হোৱাইটটো ভাল পাওঁ গতিকে মই ইয়াত হোৱাইটটো ৰাখি লৈছোঁ, ঠিক আছে। ইয়াত ফণ্ট চাইজ আছে, এতিয়া আপোনালোকে বেছি ৰাখিব মন গ'লে বেছি ৰাখিব পাৰে, 100%ৰ ৰাখিব পাৰে। এতিয়া মোৰ 40 চাইজটোৱে মোৰ 40 চাইজটোৱে মোৰ পচন্দনীয় গতিকে মই চাইজটো 40য়ে ৰাখিছোঁ। এতিয়া বন্ধুসকল এইখিনি কাম কৰি দিয়াৰ পিছত আপোনাৰ কাম শেষ হৈ গ'ল। ইয়াত আপোনালোকে এটা মই চিক্ৰেট আৰু এটা বস্তু মই কৈ দিম যিটো আপোনালোকে খুব ভাল পাব। ইয়াত আপোনালোকে এপছো ভৰাই ৰাখিব পাৰে। ইয়াত আখৰত এইটোৰ ভিতৰত এপছো লগাই ৰাখিব পাৰে। আপোনালোকে ইয়াত আখৰত ক্লিক কৰিলে আপোনাৰ এপছটো অ'পেন হ'ব, যিকোনো এপছ হ'ব পাৰে। তাৰ পৰা আপোনালোকে একশ্যন ৱাইডছ ক্লিক বুলি লিখা আছে তাত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব য'ত নেকি গোটেই এপছবোৰ আপোনাৰ ইয়াত শ্ব' কৰিব, গোটেই এপছবোৰ শ্ব' কৰিব। ইয়াত এটা কথা কিন্তু ইয়াত আপুনি ইণ্ডিভিজুৱেলি এটা এপছে ইয়াত আমি লগাব পাৰিম। তাৰপিছত চাওক ইয়াত আমি কি ৰাখিব পাৰোঁ, যিকোনো এপছ আমি ৰাখিব পাৰোঁ। ধৰি লওক মই ইউটিউবটো মই সেই তাত ৰাখিব বিচাৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে হোৱাটছআপ ৰাখিব পাৰে, টেলিগ্ৰাম ৰাখিব পাৰে, যিকোনো চাটিং ৰাখিব পাৰে, FB ৰাখিব পাৰে, ইনষ্টা ৰাখিব পাৰে, যিকোনো এপছ আপোনালোকে তাত সোমোৱাই ৰাখিব পাৰে। মই ডেমোৰ কাৰণে আপোনাক ইউটিউবটো ভৰাই মই দেখুৱাই দিছোঁ। ইউটিউবটো মই ইয়াত ক্লিক কৰি দিলোঁ, ইয়াত ইউটিউব হৈ গ'ল, ইয়াত কাম শেষ। এতিয়া ইয়াৰ পৰা ওলাই আহক, একো কৰিব নালাগে, ছেভ অপশ্যনতো ক্লিক কৰিব নালাগে, অট'মেটিক হৈ যায়। এতিয়া চাওক মোৰ আখৰটো মই ইয়াত ক্লিক কৰোঁ, আখৰটোত ক্লিক কৰাৰ লগতে কি হ'ব, মোৰ ইউটিউব অ'পেন হৈ যাব। তো দেখা পাইছে বন্ধুসকল ইউটিউব অ'পেন হৈ গৈছেগৈ। ইয়াত মই সৰুকৈ অলপ সময়ৰ কাৰণে মই ইয়াত এটা মই প্লে' কৰি দেখাই দিছোঁ। ইয়াৰ পৰা আপোনালোকে প্লে'ও কৰিব পাৰিব। দেখিছে প্লে' হৈছে, গতিকে ইয়াত আপোনালোকে প্লে'ও কৰিব পাৰিব।
তাৰপিছত ইয়াত বেলেগ এপছো ভৰাব পাৰিব মই বেলেগ এটা ভৰাই দেখাই দিছোঁ বাৰু চাওক ইয়াত মই বেলেগ এটা এপছ ভৰাই দেখুৱাই দিওঁ মই ইয়াত ধৰি লওক হোৱাটছআপটো সোমায়ো দেখুৱাই দিছোঁ এতিয়া মই ইয়াত যদি ক্লিক কৰোঁ তেতিয়া মোৰ কি হৈছিলে ইউটিউব অ'পেন হৈছিলে এতিয়া ইয়াত ক্লিক কৰিলে মোৰ হোৱাটছআপ অ'পেন হ'ব চাওক মই ইয়াত ক্লিক কৰিছোঁ হোৱাটছআপত মোৰ লক লগোৱা আছে গতিকে মই ফিংগাৰপ্ৰিণ্টটো লগাই দিছোঁ চাওক মোৰ হোৱাটছআপ ইয়াত কি হৈ গ'ল হোৱাটছআপ কি হ'ব ইয়াত অ'পেন হৈ যাব গতিকে বন্ধুসকল বহুত ধুনীয়া হয় এপছ হয় ইয়াত আপোনালোকে বহুতখিনি কাম কৰিব পাৰিব বহুতখিনি ইয়াত ছিক্ৰেটলি আপুনি এপছো ৰাখিব পাৰিব ইয়াত আৰু ইয়াত আখৰখিনি টাইপ কৰি আপোনাৰ নিজৰ কাৰণেও আপুনি ভালদৰে ৰাখিব পাৰিব নিজৰ পাহৰা বস্তুটো মনত পেলাবলৈ সুবিধা কৰি দিয়ে এই বস্তুটোৱে গতিকে আপোনালোকে যদি প্লিজ ভিডিঅ'টো যদি ভাল লাগিছে চাই পেলাই প্লিজ আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল লাগিছে